প্রথমটো খবৰ কৰিমগঞ্জৰ পৰা কৰিমগঞ্জত 50 লক্ষাধিক টকাৰ ড্ৰাগছ জব্দ কৰা হৈছে 122 গ্ৰাম হেৰোইনৰ সৈতে এটা সৰবৰাহকাৰীকো গ্ৰেপ্তাৰ কৰিছে হুধা পুছা অব্যাহত আছে তৃতীয় সৰবৰাহকাৰীটোৰ আৰু তৃতীয় সৰবৰাহকাৰীজন হৈছে এনামউদ্দিন জবানপুৰত আৰক্ষীয়ে চলাইছিল অভিযান আৰক্ষীৰ অভিযানতে জবানপুৰত এই বৃহৎ পৰিমাণৰ 50 লক্ষাধিক টকাৰ ড্ৰাগছ জব্দ কৰা হৈছে পুনৰ জনাম কৰিমগঞ্জত ড্ৰাগছ ধৰিছে আৰক্ষীয়ে 50 লাখ টকাৰো অধিক মূল্যৰ ড্ৰাগছ আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হৈছে 122 গ্ৰাম হেৰোইনসহ এটা সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰু ধৃত সৰবৰাহকাৰীটোৰ নাম হৈছে এনামউদ্দিন জবানপুৰত আৰক্ষীয়ে অভিযান চলাইছিল এনামউদ্দিনক ধৰিছে বৰ্তমান সোধা পোছা আৰক্ষীয়ে অব্যাহত ৰাখিছে আমি এজন মানুহক এপ্ৰিহেণ্ড কৰিলোঁ তেওঁৰ নাম ইনামউদ্দিন টোল গেটৰ ওচৰত আৰু আমি 10টা শ্ব'কেছ তেওঁ প্ৰয়োজনৰ পৰা পাইছোঁ এপ্ৰক্সিমেটলি 122 গ্ৰাম আৰু ইয়াৰ মাৰ্কেট ভেল্যু হ'ব আপোনাৰ এৰাউণ্ড 50 লাখ এইটো ছাছপেক্টেড হিৰইন এইখিনিতো আমাৰ লোকেলিয়ে তেওঁলোকে চেল কৰিব আহিছে কিন্তু আমি আগতে যিমানখিনি কেছ ধৰিছোঁ এটা চেইন এটা আছে যোনটো মিজোৰাম মানুহৰ পৰা আহি পেলাই আমাৰ কৰিমগঞ্জটো এজ এ ৰুট ইউজ কৰি তেওঁলোকে ত্ৰিপুৰা আৰু বাংলাদেশলৈ নিয়ে